Full Hori bir de. Dedi. ধামাকা হবলে গৈ আছে তেতিয়া হলে সাই থাকক পকটো টিপ মাই লওক আপোনালোকে গায়গা মস্ত জোক মারার ই হাসরে আলকাট হাস লাভ ইউ আস সোহরাম জনাইছো মো শঙ্কর আন্ধা ব্লগলে আজি সানডে তো ভাবিলো ৰাতিপুৱাই এতিয়া ৰাতিপুৱা হৈছে 7:30 তো গাহৰি মাংস ঘৰৰ ওচৰতে কাটে তো 1 কেজি লৈ কিনি আহিলো বনাবলো বনাম মানে এতিয়া ৰাতিপুৱা হাস্তু তো সাৰ হোক কি মানে আজি দুটা আইটেম হবে এটা সাৰ বনাম আৰু এটা মানে পোক আৰু রাইস তো সাৰ হোক ভিডিওটো এটো মাংকা হৰি মাংক হৈছে সাৰৰ কাৰণে আৰু এটো ভাতৰ লগত খাবৰ কাৰণে এটো হৰু হৰুকৈ কাটি লোৱা হৈছে সাৰৰ কাৰণে প্ৰথমতে বল কৰিলো একচুৱেলি মই গাহৰি মাংক বল কৰি বনাওঁ খাবলৈ টেষ্ট বেলেগ হয় এটো অলপমান নিমখ দিবি আচাৰ কাৰণে যিটো মাংস লৈছিলোঁ সৰুকৈ কাটি সেইটো বইল কৰি লওঁ ইয়াত অকল বইলহে কৰিম ইয়াত দুটা হুইচেল মাৰি ইয়াত চাই থাকক ভিডিঅ'টো আগলৈ এইটো গৰম পানীত উতাই লোৱা শুকান জলকীয়া এতিয়া জ্বলাটো বেছি হয় এইটো পিঁয়াজ আৰু আদা ৰচুন মই এতিয়া আদা ৰচুনটো মিক্সাৰত দি লওঁ পিঁয়াজটো কাটি লওঁ তাৰপৰা আপোনালোকক দেখাই আছোঁ কেৰাহী গৰম হৈ গ'ল তো মই এতিয়া ব্যৱহাৰ কৰিছোঁ ৰাইচ ব্ৰেইন অইল এইটো মানে আপোনাৰ এইটো আচাৰৰ কাৰণে গাহৰি মাংস আচাৰ কাৰণে তেল বেছি দিব নালাগে ন গাহৰি মাংসত অলপ দিলে হয় অলপ গৰম হ'ব দিছোঁ মাংসটো বইল কৰিছিলোঁ যে এইটো পানীটো পতাই লওঁ কেৰাহী গৰম হ'ব মই জুইটো অলপ কমাই লৈ পিনি যেতিয়ালৈকে মাংসটো অলপ ৰং ৰঙচুৱা হৈ যায় তেতিয়ালৈকে ভাজি খাওঁ নিমখটো আপোনাৰ হিচাপত দি ল'ব মাংস ৰঙা হ'ব ইয়াত আদা ৰচুন আৰু যিটো শুকান জলকীয়া পেষ্ট আছিলে সেইটো ঢালি লওঁ ইয়াত এই আদা ৰচুন আৰু শুকান জলকীয়া পেষ্টটো দি দিছোঁ ইয়াত পূৰা ভালদৰে মিক্সিং কৰি লওঁ এতিয়া অলপ কালাৰটো ৰঙা কালাৰ অহা লাগে আচাৰ গাহৰি আচাৰ পৰা হৈ গৈছে অকল পানীটো শুকাব দিওঁ যিটো মানে আপোনাৰ আদা ৰচুনৰ জলকীয়া বা যিটো পানী ওলাইছিলোঁ অলপ শুকাই লোৱাৰ পিছত বন্ধ কৰি ঠাণ্ডা হ'বলৈ দিওঁ ইয়াত তাত হওক দিওঁ এইটো হৈ গ'ল আচাৰ গাহৰি আচাৰ এতিয়া জুইটো অফ কৰি লৈ গেছটো অলপভাৱে ঠাণ্ডা মানে ভিতৰতে সিজিব দিওঁ গাহৰি আচাৰটো হয় ঠাণ্ডা হয় মানে এতিয়ালৈকে আমি এইটো ভাতৰ লগত খাবলৈ মাংসটো বনাই লওঁ এই তেলটো গৰম হৈ গ'ল এতিয়া ইয়াত দিম আমি গাহৰি মাংস আপোনালোকৰ সোৱাদ অনুযায়ী নিমখটো দিব পাৰি পিঁয়াজ আৰু আদা ৰচুনৰ বাহিৰে একো বেলেগ দিয়া নহয় পুৰা অৰ্গেনিক ৰচুন পিঁয়াজটো দি দিছোঁ ইয়াৰ লগত
লাগিব ফ্লেমত ঢাকন খুলি দুই তিনি মিনিট লগাব দুই মিনিট তিনি মিনিট হৈ গ'ল এতিয়া চাওঁ পাৰে মাংস ধুনীয়া হৈ আছে আকৌ ঢাকন সোমাই দিলে বা নাই নাই কমেও পাঁচ মিনিট মান ফ্লেম সোমাই তাত লাই শাক লাই শাকটো দি পিনি এতিয়া উলটিয়াই লৈছোঁ অলপ এতিয়া যেতিয়া মাংসটো যাতে তলত লাগি নাথাকে এতিয়া ইয়াত ঢাকি দিওঁ অকণমান অলপ টাইমৰ কাৰণে এইটো অফ কৰোঁ এতিয়া এতিয়া আমি আচাৰটো বটলত ভৰাওঁ কাৰণ ঠাণ্ডা হ'ব দিছিলোঁতো ঠাণ্ডা হৈ যাব পাৰে এইটো গাহৰি আচাৰটো মাংস আচাৰটো বহুত ঠাণ্ডা হৈ গ'ল এতিয়া এতিয়া ইয়াক প্লাষ্টিকৰ বা চিচাৰ বটলত ভৰাব বা আপোনালোকে বাঁহৰ চুঙাটো ভৰাই থ'ব পাৰে বাঁহৰ চুঙাত ভালে বেছি এক্সট্ৰা টেষ্ট এটা ওলায় সেইকাৰণে মইতো প্লাষ্টিকৰ বটলতে ভৰাইছোঁ ইয়াত দুদিন বা তিনিদিন ৰ'দত দি পিনি তাৰপৰা আপোনালোকে খাব পাৰে সেইটো দেখিবলৈ পাইছেনে কালাৰটো কিমান ধুনীয়া হৈছে ইয়াৰ টেষ্টেই বেলেগ হ'ব আপোনালোকে খাই চাব এবাৰ দহ গু মাৰিলেও নুঠিব মানে ইমানেই ধুনীয়া টেষ্ট ইয়াক আমি এতিয়া ৰ'দত দি লওঁ মনত ৰাখিব সদায় মুখনিখন বহুত অকল টানকৈ মাৰি ল'ব দুদিন বা তিনিদিন ৰ'দত দিলে হৈ যাব এয়া বাইদেউ পূৰা পূজা কৰি ওলাই আহিছে তুলসীত তলত আমাৰ ইয়াত কি বিচাৰিছা কামনা কৰিলে নে আশা কৰিলে কি বুলি কেইদিন থাকিবা ঘৰত মই মাংস বনাম ঘৰত পুৰা গেটৰ ৰং কালাৰ কৰা হৈ আছে পুৰা গেটৰ কালাৰ ব্লেক কালাৰ আমাৰ ঘৰৰ মটৰটো কি হয় জানো সদায় ৰাতিপুৱা পানী ভৰাব লাগে নহ'লে পানীয়ে নুঠে ওপৰত সদায় নটক এয়া পানী ভৰাই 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 আমনি লাগিব তাৰপৰা ওলাব এতিয়া দি দিওঁ ইয়াৰ ওপৰত টেংকিলে অ' কুকি বেনামে বনাইছে ৰঙালাও চব্জি এয়া কাহি বুলি ধুই আছে পুৰা এতিয়া ডুবল নেকি আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাব আজি ভিডিঅ'টো দুটা ৰেচিপি আছিলে এটা গাহৰি মাংস আৰু এটা গাহৰি মাংস আচাৰ মানে ইংলিছত ক'ব গ'লে পপ পিকেল মানে আচাৰটো কৰে তো কেনেকুৱা পালে জনাব আৰু যদি কোনোবাই ইয়াতকৈ ভালকৈ জানে মোক কমেণ্ট কৰি জনাব যদি কিবা ভুল হৈছে মাক কৈ দিব আৰু যাতে যদি কোনোবা নতুন ছাবস্ক্ৰাইবাৰ বা ভিডিঅ'টো মোৰ ভিডিঅ'টো চাই আছে যোনসকলে তেওঁলোকে ছাবস্ক্ৰাইব কৰি থৈ যায় ত' ইমানতে বাই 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 বাই